দিনটোৰ আৰম্ভণিতে এটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ ওলাইছোঁ। ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজক লৈ এবাৰ মুখ খুলিছে সমাজবাদী পাৰ্টিৰ নেতা অখিলেশ যাদৱে। অখিলেশ যাদৱে কৈছে কংগ্ৰেছৰ জ্যেষ্ঠ নেতাগৰাকীৰ বিৰুদ্ধে লোৱা এই ব্যৱস্থা অতিকৈ দুখজনক, দেশৰ পৰা বিজেপিক আঁতৰ কৰাটো জৰুৰী। এই মুহূৰ্তত আপোনালোকক এটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ ওলাইছোঁ। কালি যিহেতু ৰাহুল গান্ধীক লৈ সমগ্ৰ বিষয়টোক লৈ চৰ্চা হৈছিল, দেশজুৰি তীব্ৰ চৰ্চা হৈছিল, আৰু সেই বিষয়টোক ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজৰ যিটো বিষয় সেই বিষয়টোক লৈ মুখ খুলিছে সমাজবাদী পাৰ্টিৰ নেতা অখিলেশ যাদৱে। অখিলেশ যাদৱে কৈছে দেশৰ পৰা বিজেপিক আঁতৰ কৰিব লাগিব, নহ'লে দেশখন কোনো কাৰণত ৰক্ষা নপৰে। এই মন্তব্য কৰিছে অখিলেশ যাদৱে। ৰাহুল গান্ধীৰ বিৰুদ্ধে লোৱা সিদ্ধান্ত দুখজনক, যিহেতু কংগ্ৰেছৰ এজন প্ৰভাৱশালী নেতা ৰাহুল গান্ধী, আৰু ৰাহুল গান্ধীৰ যি সাংসদ পদ খাৰিজ কৰা হৈছে তাৰ পাছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সমাজবাদী পাৰ্টিৰ নেতা অখিলেশ যাদৱে। সমগ্ৰ দেশজুৰি এই বিষয়টোক লৈ এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। মোদীৰ বিৰুদ্ধে কটু মন্তব্য কৰাৰ পিছত দুবছৰ কাৰাদণ্ড বিহিছিল ৰাহুল গান্ধীক। চুৰাটৰ এখন আদালতে ৰাহুল গান্ধীক দুবছৰ কাৰাদণ্ড বিহিছে আৰু তাৰ পাছতে তাৎক্ষণিকভাৱে ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজ হৈছে। ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজ কৰে লোকসভা সচিবালয়ে। কোৱা হৈছে যে আঠ বছৰ পৰ্যন্ত নিয়ম অনুসৰি ৰাহুল গান্ধীয়ে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰিব, কাৰণ ৰাহুল গান্ধীৰ যি সাংসদ পদ সেই সাংসদ পদ ইতিমধ্যে খাৰিজ কৰা হৈছে। কালি আমি দেখিছিলোঁ কালিৰ দিনটোত দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে সমগ্ৰ বিষয়টোক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল, বিজেপিক ক্ষুৰধাৰ সমালোচনা কৰিছিল অৰবিন্দ কেজৰিৱাল, আৰু তাৰ পাছতে বিৰোধী নেতা সমাজবাদী পাৰ্টিৰ নেতা অখিলেশ যাদৱ সৰব হৈছে বিজেপিৰ এই সিদ্ধান্তৰ বিৰুদ্ধে। আমি আপোনালোকক এটা গুৰুত্বপূৰ্ণ খবৰ দিছোঁ, সমগ্ৰ দেশ জুৰি এই যিটো বিষয় ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজৰ যিটো বিষয় সেই বিষয়টোক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, আৰু অখিলেশ যাদৱে কি কৈছে সেই বিষয়ে আমি আপোনালোকক জনাইছোঁ। এই আইন এটা সময়ত কংগ্ৰেছে আনিছিল, আজি এই আইনে বিপদত পেলালে ৰাহুল গান্ধীক। দেশৰ পৰা বিজেপিক আঁতৰ কৰাটো জৰুৰী। কংগ্ৰেছৰ এজন জ্যেষ্ঠ নেতা ৰাহুল গান্ধী কেৰালাৰ ৱায়নাইডৰ তেওঁৰ সাংসদ আছিল, আৰু তাৰ পাছত মানহানিৰ গোচৰত অভিযুক্ত হোৱাৰ পাছতে, দোষী সাব্যস্ত হোৱাৰ পিছতে ৰাহুল গান্ধীৰ যি সাংসদ পদ সেই সাংসদ পদ খাৰিজ হৈছে, আৰু তাৰ পাছতে বিৰোধীয়ে এই সিদ্ধান্তক হতকাৰী সিদ্ধান্ত বুলি কৈ তীব্ৰ সমালোচনা কৰিছে বিজেপি চৰকাৰক। ফুল প্লেটত আপোনালোকক সেই খবৰটো দিবলৈ ওলাইছোঁ এই মুহূৰ্তত। মোদীৰ বিৰুদ্ধে কটু মন্তব্য কৰাৰ পাছতে দুবছৰ কাৰাদণ্ড বিহা হৈছিল কংগ্ৰেছ নেতা ৰাহুল গান্ধীক, আৰু তাৰ পাছতে ৰাহুল গান্ধীৰ যি সাংসদ পদ সেই সাংসদ পদ খাৰিজ কৰা হৈছে, আৰু ইয়াৰ পাছতে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সমাজবাদী পাৰ্টিৰ নেতা তথা উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অখিলেশ যাদৱে। অখিলেশ যাদৱে কৈছে যে বিজেপিক দেশৰ পৰা আঁতৰ কৰিবই লাগিব, এইটো এতিয়া অত্যন্ত জৰুৰী, নহ'লে দেশৰ সুৰক্ষা নহ'ব বুলি মন্তব্য কৰিছে অখিলেশ যাদৱে। কংগ্ৰেছৰ জ্যেষ্ঠ নেতা এজনৰ বিৰুদ্ধে লোৱা এই সিদ্ধান্ত অতিকৈ দুখজনক বুলি মন্তব্য কৰিছে অখিলেশ যাদৱে, আৰু কৈছে এই আইনে এটা সময়ত কংগ্ৰেছে আনিছিল, আজি এই আইনে সাংসদ পদ কাঢ়ি ল'লে ৰাহুল গান্ধীৰ। কালিৰ দিনটোত কংগ্ৰেছৰ প্ৰায় প্ৰতিজন নেতাই এই বিষয়টোক লৈ সৰব হোৱা দেখা গৈছিল। মল্লিকাৰ্জুন খাৰ্গে, শশী থাৰুৰৰ পৰা আৰম্ভ কৰি প্ৰতিজন কংগ্ৰেছী নেতাই সমগ্ৰ বিষয়টোক লৈ তীব্ৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল। আনকি প্ৰিয়ংকা গান্ধীয়েও ক্ষোভ প্ৰকাশ কৰি কৈছিল যে গৌতম আদানীৰ বিৰুদ্ধে সৰব স্থিতি লোৱাৰ বাবেই এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ৰাহুল গান্ধীৰ বিৰুদ্ধে। আৰু আন আন যিসকল ৰাজনৈতিক নেতা আছিল তেওঁলোকেও বিজেপিৰ বিৰুদ্ধে সোচ্চাৰ হোৱা দেখা গৈছিল। অৱশ্যে বিজেপিৰ পিনৰ পৰা কোৱা হৈছে যে এয়া আইনমতে লোৱা সিদ্ধান্ত, গতিকে ইয়াত কোনো প্ৰশ্ন উত্থাপন হ'ব নালাগে বুলি দাবী কৰিছিল বিজেপিয়ে। কিন্তু একে সময়তে কংগ্ৰেছে বা আন যি ৰাজনৈতিক দল আছে সেই দলসমূহে তীব্ৰ বিৰোধিতা কৰিছে বিজেপিৰ এই সিদ্ধান্তৰ। কালিৰ দিনটোত সংবাদমেল সম্বোধন কৰি সৰব হোৱা দেখা গৈছিল অৰবিন্দ কেজৰিৱালক। অৰবিন্দ কেজৰিৱালে কৈছিল যে নৰেন্দ্ৰ মোদীয়ে ভাবে দেশখন এজন মানুহৰ, এটা ৰাজনৈতিক দলৰ, কিন্তু তেনেকুৱা নহয়। এই দেশখনত আমাৰ পূৰ্বপুৰুষে স্বাধীনতা সংগ্ৰামত অৱতীৰ্ণ হৈছিল, গতিকে 130 কোটি ভাৰতীয়ৰ অধিকাৰ আছে ভাৰতবৰ্ষত, আৰু সেইবুলি কৈ বিজেপিক তীব্ৰ আক্ৰমণ কৰিছিল অৰবিন্দ কেজৰিৱালে। আৰু তাৰ পাছতে সমগ্ৰ বিষয়টোত মুখ খুলিছে অখিলেশ যাদৱে। অখিলেশ যাদৱে কৈছে যে ৰাহুল গান্ধীৰ বিৰুদ্ধে যি ব্যৱস্থা গ্ৰহণ কৰা হৈছে সেয়া অতিকৈ দুখজনক, দেশৰ পৰা বিজেপিক আঁতৰ কৰাটো এতিয়া প্ৰয়োজনীয় হৈ পৰিছে।